Hi friends, welcome or welcome back to Gyanpith. Ami pori asilu mudra aru bank byabostha chapter 2 class 10 or orthoniti biggan of our chapter. Aru tat itimoddhe ami binimoy protha ki etu topic cover korisu. So aaj amar topic hoise je binimoy prothar osubidha homo to tar agote ami janibo lagibo je binimoy prothar subidha homo nu ki asile karon binimoy prothar tu jehetu eta somoyot cholisile amar ahomote hok ba belek belek kisman onsolat ba bharotor belek belek thait ki asile binimoy prothar tu cholisile ba okol bharot ba ahom bole noy prithibir belek belek thait ei prothar tu cholisile karon hei somoyot manuhor ki ki subidha asil je manubure ei prothar tuk akwali lobo parisil aru eti কি অসুবিধা হৈছে বা এতিয়া কি এনেকুৱা চেঞ্জ হৈছে আমাৰ লাইফত যে আমি এই প্ৰথাটো আমি মুদ্ৰালৈ ৰূপান্তৰ কৰি দিছো যে আমি মুদ্ৰাটো এতিয়া ব্যৱহাৰ কৰো সো বিনিময় প্ৰথাটো আৰম্ভ হৈছিল সভ্যতাৰ দুকমুকালিতে আৰু ইয়াৰ সুবিধাসমূহ কি কি আছিল যে জহেই সময়ত জনসংখ্যা সীমিত আছিল আৰু সমাজখন ক্ষুদ্ৰ আছিল মানুহৰ প্ৰয়োজনসমূহো সীমিত আছিল আৰু উৎপাদিত সামগ্ৰীৰ পৰিমাণ আৰু সংখ্যাও কম আছিল মানে মই তোমালোকক কৈছোঁ আগৰ ভিডিঅটোত যে সেই সময়ত সকলো মানুহৰ মেইন জীৱিকা আছিল বা জীৱিকা উপাৰ্জনৰ পথ আছিল খেতি গতিকে সকলোৱে নিজা নিজাকৈয়ে নিজৰ যিখিনি লাগতিয়াল সামগ্ৰী সেইখিনি নিজৰ ঘৰতে উৎপাদন কৰি লৈছিল গতিকে মানুহৰ সংখ্যা কম আছিল সমাজখন ক্ষুদ্ৰ আছিল জনসংখ্যা সীমিত আছিল আৰু সেইকাৰণে উৎপাদিত সামগ্ৰী লপে উৎপাদন কৰিছিল আৰু হেখিনিৰে হৈ গৈছিল সকলোৰে আৰু যিটো নাই হেতু বেলেগৰ লগত বা উছৰ মানুহৰ লগতে বিনিময় কৰিছিল গতিকে বিনিময় প্ৰথা এই সমূহ সুবিধাৰ কাৰণে সেই সময়ত বিনিময় প্ৰথাটো চলিছিল গতিকে এতিয়া আমি চাও যে বিনিময় প্ৰথাৰ অসুবিধা সমূহ কি কি আছে মানে কিয় বিনিময় প্ৰথাটো তোমাৰ মাজতে ষ্টপ হৈ গ'ল বা অলহ মানে এতিয়া আমি কিয় মুদ্রার আবিষ্কার হৈছে বা এতিয়া কিয় তোমাৰ আগৰ দৰে বিনিময় প্ৰথাটো কন্টিনিউ হোৱা নাই গতিকে অসুবিধাসমূহৰ ভিতৰত মালকৰ বুকত চাৰিটা পইণ্ট আছে যি চাৰিটা পইণ্ট মালকৰ একদম এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইকনমিক্সৰ যে আহে যে বিনিময় প্ৰথাৰ অসুবিধাসমূহ লিখা বা যিকোনো দুটা লিখা যিকোনো তিনিটা লিখা বা গোটেইকেইটা লিখিব দিব পাৰে আৰু তাৰ ওপৰত বেছ কৰি নাম্বাৰ থাকিব যদি টু মাৰ্কছৰ থাকে দুটা লিখিব লাগিব কিন্তু এটা বস্তু মন কৰিবা সদায় যে হিষ্ট্ৰীত মেইনলি যেতিয়াই তোমালোকে পইণ্ট লিখা মানে হিষ্ট্ৰী মানে কি কৈছোঁ ছ'চিয়েলৰ কথা কৈছোঁ হিষ্ট্ৰী হওক ইকনমিক্স হওক পলিটিক্স হওক মুঠতে ছ'চিয়েলত যেতিয়া কোনো এটা কুৱেশ্যন আহে যে অমুকটো লিখা বা অমুকৰ অসুবিধা লিখা সুবিধা লিখা কাৰণসমূহ লিখা তেতিয়া সদায় আমি বুকত থকাৰ দৰে অলপ অলপ এক্সপ্লেইন কৰি দিব লাগে যদি তোমালোকে টু মাৰ্কছ থাকে এক্সপ্লেইন কৰি নিদিয়া অকল কাৰণকেইটা লিখা তেতিয়া হাফ হাফ দিব যদি এক্সপ্লেইন কৰা তেতিয়াহে নাম্বাৰ পাবা তেনেকৈ বিনিময় প্ৰথাৰ অসুবিধাসমূহ দিলে অকল এনেকৈ পইণ্টকেইটা লিখি দিলে নহ'ব তাতে তোমালোকে যদি এক মাৰ্কৰ আহে তেতিয়া পইণ্টকেইটা লিখা বেলেগ কিন্তু যদি এইটো আচলতে লং কুৱেশ্যনে হয় লং কুৱেশ্যন কৰি আহিব চ' তাত তোমালোকে অলপ অলপ তাৰ বৰ্ণনাটো দিব লাগিব আৰু তোমালোকক মই কৈ দিম যে কোনখিনি কথা লিখিব লাগে এতিয়া বুজাই দিম এতিয়া ফাৰ্ষ্ট অসুবিধাটো হৈছে যে সংগতিবিহীন অভাৱ সংগতি মানে তোমাৰ চিম্পল ৱৰ্ডত ক'বলৈ গ'লে মিল মিল মানে আমাৰ চিমিলাৰিটি ধৰা মই ফাৰ্ষ্ট ভিডিঅ'টো তোমালোকক যেনেকৈ কৈছিলোঁ যে আমি সকলোৱে কি হয় পৰস্পৰ নিৰ্ভৰশীল কোনো এজন ব্যক্তি বা কোনো এখন দেশে সম্পূৰ্ণভাৱে আত্মনিৰ্ভৰশীল হ'ব নোৱাৰে সকলোকে এজনে আনজনৰ সহায় লাগে গতিকে যেতিয়া এজন মানুহৰ কুঁহিয়াৰৰ মানে তেওঁ ধৰা গোটেইখিনি চব্জি বা গোটেইখিনি শাক পাচলি বা নিজৰ লগতিয়াল যিখিনি খোৱা বস্তু তেওঁ ধৰা নিজৰ বাগানত বা নিজৰ খেতিপথাৰত লগাইছে কিন্তু এইবাৰ কিবা কাৰণত তেওঁ ধান উৎপাদন কৰিব পৰা নাই গতিকে তেওঁ কি কৰিব ওচৰৰে মানুহ এঘৰৰ পৰা যি ঘৰত ধান আছে তেওঁৰ পৰা ল'লে আৰু তেওঁ যিহেতু বিনিময় কাৰণ সেই সময়ত কি আছিলে এতিয়া মানে অলপ ধৰা কোনো কোনো মানুহে এনেকুৱা কৰিব পাৰে যে তোৰ ধান নাই আমি দিম আমাক একো দিব নালাগে সেনেকুৱা হ'ব পাৰে কিন্তু সেই সময়ত যে সেইটো প্ৰথাই আছিলে যে কিবা এটা যদি দিয়া কিবা এটা মানে তুমি ল'বও লাগিব মানে সেনেকুৱা টাইপ আৰু মানে এতিয়া যেনেকৈ আমি কিবা এটা আমাৰ ঘৰত নাথাকিলে বা আমি কিবা বজাৰৰ পৰা কিনিব লাগিলে পইচা দি কৰোঁ তাত পইচা দি কিনি আনো তাত তেনেকৈ সেই সময়ত পইচা নহয় সেই সময়ত সামগ্ৰী বিনিময়ত সামগ্ৰীৰে মানে কিনা বেচা কৰিছিলে গতিকে যদি তেওঁৰ ধান নাথাকে তেওঁ যদি ধানটো আনিব লাগে তেওঁৰ কিবা এটা বস্তু তেওঁ বেলেগক দিব লাগিব কিন্তু চোৱাচোন যদি সেই মানুহগৰাকীৰ যাৰ তাতে ধান আছে তেওঁ যেতিয়া আনিবলৈ গ'ল ধানগৰাকী মানে ধান যেতিয়া আনিব গ'ল সেইগৰাকী ব্যক্তিৰ পৰা তেতিয়া যদি তেওঁ এনেকুৱা এটা বস্তু খোজে যিটো এই মানুহগৰাকীৰ তাত নাই ধৰা তেওঁ খুজিলে কুঁহিয়াৰ কিন্তু এইগৰাকী মানুহে কুঁহিয়াৰৰ খেতি নকৰে বা কুঁহিয়াৰ নাখায় গতিকে তেওঁ দিব পাৰিবনে নোৱাৰে গতিকে তেওঁ সেই আনজন ব্যক্তিৰ পৰা ধান
to লব পাৰিবনে নোৱাৰে গতিকে এইটো হৈছে সংগতি বা মিল নথকাৰ অভাব যদি এউটাতে ধান নাই তেও ধান আনিব গল আৰু তেও কুহিয়ার লাগে এউটাতে কুহিয়ার আছে মানে দুটাৰ কি আছে অভাবৰ মিল আছে গতিকে অভাবৰ মিল থাকিলে বিনিময় প্ৰথা তোমাৰ সাকসেছ হয় বা বিনিময় প্ৰথা কৰিব পাৰে কিন্তু যদি অভাবটোৰ মিল নাথাকে বা সংগতি নাথাকে তেতিয়া বিনিময় প্ৰথা কৰিব নোৱাৰে আৰু হেইটোই আছে বিনিময় প্ৰথাৰ প্ৰথমটো অসুবিধা যে বিনিময় প্ৰথাত আমি সংগতিবিহীন অভাব দেখিবলৈ পাওঁ আমাৰ সংগতি নাথাকে প্ৰত্যেকটো কেছতে সংগতি নাথাকে মানে প্ৰত্যেকটো মানুহৰে অভাৱবোৰৰ মিল দেখা নাযায় মানে এটো কম্পালসারি নহয় যে তোমার যদি কিবাটা বস্তু নাই হেতু বেলেগটা থাকিবই লাগিব বা তো বেলেগে যেটু বস্তু খুজিছে তোমার তা থাকিবই লাগিব হেতু কম্পালসারি নহয় আৰু হে কারণে বিনিময় প্রথাটো এটো এটা ফার্স্ট মানে তোমার ডিসএডভান্টেজ বুলি কপৰা দেন সেকেন্ড হৈছে হিসাব নিকাশৰ উময়হতিয়া এককৰ অভাব এতিয়া আমি যেনেকে আমাৰ বেলেগ বেলেগ কোম্পানীবিলাকৰ যেনেকে আমি ধৰা চিপ্ছৰ লেইছৰ পেকেট কুৰকুৰে পেকেট সেই যিটো দাম হয় সেই দামটো গোটেই দেখোঁতে বা যিটো কোম্পানীয়ে বনাইছে সেই কোম্পানীতে সকলো মানুহৰ কাৰণে কি ৰাখিব একেই ৰাখিব যদি আমি সেইটো হোলচেলাৰ দোকানৰ পৰা কিনো বা যদি আমি বেলেগৰ পৰা বেলেগ দোকানৰ পৰা কিনো আমি সদায় কিনিব লাগিব এটাই পইচা দিব লাগিব ধৰা পাঁচ টকা হ'লে পাঁচ টকাই যি অঞ্চলতে নিকিনো কিয় আমি পাঁচ টকাই দিব লাগিব আমাৰ দেশত বা আমাৰ অঞ্চলত সেই কোম্পানীটোৰ সেই প্ৰডাক্টটোৰ বিনিময়ত কিন্তু সেই সময়ত যিহেতু এনেকুৱা কোনো মানে তোমাৰ স্পেচিফিক কোনো উৎপাদন কৰা ফেক্টৰী নাছিলে যদি কোনো এঘৰ মানুহে ধৰা লেচেৰা উৎপাদন কৰিছে বেলেগক লেচেৰা বিক্ৰী কৰিছে কিন্তু তেওঁ কি কৰিছিলে নিজৰ ইচ্ছামতে সেই যিটো মানে জোখ বা যিটো পৰিমাণ সেইটো তেওঁ নিজৰ মানে ইচ্ছামতে কৰিছিলে ধৰা এঘৰ মানুহৰ আপেল আছে একদম চিম্পলি এটা উদাহৰণ এঘৰ মানুহৰ আপেল আছে আৰু আনঘৰ মানুহৰ মধুৰিয়াম আছে গতিকে যদি এঘৰ মানুহে আপেল খোজে বা আনঘৰ মানুহে যদি মধুৰিয়াম খোজে তেতিয়াহ'লে এনেকুৱা নহয় যে এটা আপেল আৰু এটা মধুৰিয়ামৰ বিপৰীতে মানে এটা আপেল দিবা সেনেকুৱা নহয় মানে বেলেগ বেলেগৰ মতে এককটো বেলেগ বেলেগ আছিলে ইয়াতে যেনেকৈ আমাৰ দামটো একে মানে এককটো একে সেই সময়ত এককটো সকলোৰে মতে বেলেগ বেলেগ আছিল আৰু সেইটো বহুত বেছি এটা ডিছএডভান্টেজ কাৰণ কাৰোবাৰ মতে যদি এটা আপেলৰ সমান তিনিটা মধুৰিয়াম কাৰোবাৰ মতে এটা আপেলৰ সমান দুটা মধুৰিয়াম হ'ব পাৰে বা কাৰোবাৰ মতে এটা আপেলৰ সমান এটা মধুৰিয়াম হ'ব পাৰে গতিকে কোনো এজন ব্যক্তিয়ে যদি বজাৰত যায় যে মই আজি আপেল বিক্ৰী কৰি কিবাকিবি বস্তু কিনি আনিম বিনিময় প্ৰথাৰে গতিকে তেতিয়া তেওঁ এখন লিষ্ট লৈ যাব লাগিব বা এখন তেওঁ বেলেগৰ মানে বেলেগ মানুহৰ মতে তেওঁ মানে হিচাপখিনি কৰিব লাগিব যদি সেই দোকানীজনৰ মতে আপেলৰ মানে সংখ্যাটো বেলেগ হয় আৰু এজন দোকানীৰ মতে বেলেগ হ'ব মুঠতে কি হয় হিচাপ নিকাচৰ এককৰ উময়হতীয়া একক মানে ছেম এককৰ ছিমিলাৰ এককৰ অভাৱ হয় বিনিময় প্ৰথাত আৰু বৰ্তমান এই যিটো ডিছএডভান্টেজ এইটোৱে আমাৰ পূৰণ কৰিছে মুদ্ৰাই কাৰণ মুদ্ৰা যিয়ে আমি নাথাকক কিয় যিয়ে দাম নহওক কিয় বজাৰত বেলেগ বেলেগ কোম্পানীৰ বেলেগ বেলেগ দাম হ'ব পাৰে বা বেলেগ বেলেগ বস্তুৰ বেলেগ বেলেগ দাম হ'ব পাৰে তথাপিও আমাৰ কি হয় আমি যিয়ে নহওক কিয় আমি একো মনত ৰাখি যাব নালাগে আমাক যিটো দাম কয় আমি জাষ্ট সেইটো মুদ্ৰাৰ ৰূপত বা সেইটো জাষ্ট আমি মুদ্ৰাৰে দি দিব পাৰোঁ কিন্তু সেই সময়ত যদি মানে এটা ধৰা আপেল কিনি আপেল বেচিব গৈছে আৰু কিবা বেলেগ বস্তু কিনিব গৈছে ধৰা মধুৰিয়াম কিনিব গৈছে কিন্তু মধুৰিয়ামৰ দোকানী যদিয়ে কয় যে আমাক এটা মধুৰিয়ামৰ বিনিময়ত দহটা আপেল লাগিব যদি সেনেকৈ কৈ দিয়ে আৰু সেই মানুহগৰাকীয়ে যদি দহটা আপেল নিয়াই নাই হাতত তেতিয়া তেওঁ কি হ'ব লাগিব সোধা হাতে ঘূৰি আহিব লাগিব আৰু সেইটো বৰ্তমান মুদ্ৰাৰ সেই মুদ্ৰাই এই ডিছএডভান্টেজটো বা এই বিনিময় প্ৰথাৰ অসুবিধাটো দূৰ কৰিছে গতিকে ছেকেণ্ড আৰু ফাৰ্ষ্টটো বুজি পালা যে সংগতিবিহীন অভাৱ আৰু হিচাপ নিকাচৰ উময়হতীয়া এককৰ অভাৱ মিনিংটো কি চিম্পল চিম্পল হয় মিনিংবোৰ থাৰ্ডটো হৈছে বিভাজনীয়তাৰ অসুবিধা এতিয়া আমি যেনেকৈ যিয়ে আমাৰ নহওক কিয় ধৰা 1000 টকা হওক 2000 টকা হওক আমি কি কৰিব পাৰোঁ আমাৰ যিবোৰ নোট থাকে যেনেকৈ আমাৰ 10 টকীয়া নোট পায় 20 টকীয়া আমি থাকিলেও আমি কি কৰিব পাৰোঁ মানে 20 টকা বুলি ক'লেও আমি 10 টকা দুখন দি দিলে হৈ যায় তেনেকৈ 50 টকীয়া হৈ যায় কিন্তু 50 টকীয়াখন ডাইৰেক্ট ডেটকৈ আমি 10 টকা 20 টকা এনেকৈ লগলগাও দিব পাৰোঁ তেনেকৈ 100 টকীয়া 500 টকীয়া 1000 টকীয়া 2000 টকীয়া এইবোৰ হৈছে আমাৰ নোটৰ একক গতিকে আমি 5000 টকা ক'লেও আমি 1000 টকাকেও 5খন দিব পাৰোঁ 100 টকা মিলায়ো দিব পাৰোঁ 50 টকা মিলায়ো দিব পাৰোঁ 10 টকাও দিব পাৰোঁ আৰু 20 টকীয়া কেইখনো দিব পাৰোঁ গতিকে এইবোৰ হৈছে বিভাজনীয়তা মানে যিয়ে নহওক কিয় আমি সূক্ষ্মতম এককৰলৈকে তাক ভাগ কৰিব পাৰোঁ যদি 10তকৈ কম হয় যেনেকৈ 5 টকাও হয় আমি 5 টকীয়া
মুদ্রাও পাওয়া গতিকে আমি 5 টকা কয়েন্সও দিব পারো কিন্তু সেই সময়ত এনেকুৱা মানে সামগ্রীর বিনিময়ত আমি কেনেকে বিভাজন করিম যদি এজন মানুহক কমলা লাগে আর আনজন মানুহৰ এটা হাতি আছে ধৰা ইতে এনেকুৱা নহয় যে আমি কমলার বিনিময়ত আমি হাতিটো গুটে দিব পারিম কারণ কমলা এটা সৰু বস্তু কিন্তু হাতিটো এটা ডাঙৰ বস্তু গতিকে এটা কমলার বিনিময়ত আমি হাতিটো গুটে দিব নোৱাৰো আৰু হাতিটোক আমি ভাগ কৰিও দিব নোৱাৰো গতিকে বুজি পাইছা যে এইটোৱে হৈছে বিভাজনীয়তাৰ অসুবিধা কিছুমান মানুহে ধৰা থাকিব পাৰে এনেকুৱা মানুহ যে নিজৰ হাতিটো বিক্ৰী কৰি দিব বিচাৰিছে কিন্তু তাৰ বিনিময়ত হাতিটোৰ বিনিময়ত কি ল'ব যে ইমান ডাঙৰ এটা হাতিৰ বিনিময়ত তেওঁ কেনেকে মানে বিভাজন কৰিব কেনেকে তেওঁৰ অভাৱটো বিভাজন কৰিব চ' সেইটোৱে হৈছে বিভাজনীয়তাৰ অসুবিধা যিটো মুদ্ৰাই দূৰ কৰিলে এতিয়া আমি যিয়ে দাম নহওক কিয় আমি মুদ্রার জৰিয়তে দিব পাৰো কিন্তু সেই সময়ত তেনেকে সামগ্রীর বিপরীতে সামগ্রী দিবৰ কাৰণে বিভাজন কৰিব পৰা হোৱা নাছিল যেনেকে ধৰা এজন মানে ভাবিলে যে এটো কমলা আৰু এটা কমলাৰ বিনিময়ত এটা আপেল দিম কিন্তু সেই কমলাটোৰ আকাৰটো ধৰা অলপমান ডাঙৰ কিন্তু আপেলৰ আকাৰটো অলপমান সৰু সেইকাৰণে তেওঁতো এনেকুৱা কৰিব নোৱাৰে যে কমলাটো কাটি পিনে অলপমান কম কৰি পিনে আপেলটোক দি মানে আপেলৰ বিনিময়ত দি দিলে কাৰণ তেতিয়াতো গোটেই বস্তুটোৱে নষ্ট হৈ যাব গতিকে সেইটোৱে হৈছে বিভাজন জনীয়তাৰ অসুবিধা দেন একদম লাষ্ট হৈছে তোমাৰ মূল্যৰ ভাণ্ডাৰৰ অভাৱ গতিকে এতিয়া যেনেকৈ আমি বহুতৰে ফ্ৰিজ থাকে য'ত আমি অলপমান মানে বেছিকৈ চব্জি আনি কেতিয়াবা যিটো আমাক নালাগে দৈনন্দিন প্ৰয়োজনত যিখিনি আমাক মানে ভৱিষ্যতে লাগিব সেইখিনি তাত আমি ষ্ট'ৰ কৰিব পাৰোঁ বা আমি ইমানো গোটেই বছৰটোৰ কাৰণে গোটেই মাহটোৰ কাৰণে চব্জি একেলগতে কিনি নানো আমি পিছত যেতিয়া লাগতিয়াল হয় তেতিয়া অলপ অলপকৈ আমি পইচাৰে আনি থাকোঁ কিন্তু সেই সময়ত সেনেকুৱা নাছিলে কাৰণ সেই সময়ত কি হ'ব সেই সময়ত পইচাৰ প্ৰচলন চলা নাছিলে যদি এজন মানুহৰ ধান বেছিকৈ উৎপাদন হৈছে তেওঁ হয়তো চবকে মানে দি পিনে নিজৰ অভাৱটো পূৰণ কৰিব লাগিব মানে নিজৰ যিখিনি লাগতিয়াল লাগে সেইখিনি লৈ ল'ব লাগিব আৰু হয়তো তেওঁ যদি ভাবে যে আমাকতো পিছত আৰু ধানটো বেচিব লগা হ'ব পাৰে গতিকে আমি ষ্ট'ৰ কৰিব লাগিব গতিকে তেওঁ ষ্ট'ৰ কৰি থ'ব লাগিব কিন্তু কিছুমান এনেকুৱা বস্তু আছে যেনেকৈ কিছুমান মানুহৰ হয়তো গাখীৰ বেচিব পাৰে বা গাখীৰটো তেওঁলোকে বিনিময় কৰিব পাৰে গতিকে এনেকুৱা নহয় যে আমি গাখীৰটো পূৰা একমাহৰ কাৰণে দুমাহৰ কাৰণে সাঁচি থ'ব পাৰি মাছ গাখীৰ কণী এইবিলাকতো বেছিদিনৰ কাৰণে সাঁচি ৰাখিব নোৱাৰি মাছ মানে জীয়াৰ কথা কোৱা নাই যদি পুখুৰীৰ পৰা তেওঁ ধৰা মাৰি আনিছে মানে তেওঁ ধৰা মাছ মাৰিছে তেতিয়া সেই মাছখিনি যদি তেওঁ বিক্ৰী নাযায় তেওঁতো সাঁচি থ'ব নোৱাৰে গতিকে মূল্যৰ ভাণ্ডাৰৰ অভাৱ আছিলে কিন্তু এতিয়া আমাৰ কি হৈছে সেইটো আমাৰ অসুবিধাটো মুদ্ৰাই আঁতৰ কৰিলে কাৰণ আমাক যিখিনি লাগে আমি কিনি আনো আৰু যিখিনি নালাগে আমি পইচা দি পিছত কিনি আনো আৰু পইচাটো আমি ক'ত সাঁচি ৰাখিব পাৰোঁ বেংকত সাঁচি ৰাখিব পাৰোঁ গতিকে এইটোৱে হৈছে মানে আমাৰ সামগ্ৰীৰ ভাণ্ডাৰ আৰু মুদ্ৰা হ'ল সা সামগ্ৰীৰ মূল্যৰ ভাণ্ডাৰ কিন্তু সেই সময়ত যিহেতু মুদ্ৰাৰ প্ৰচলন নাছিলে সা সামগ্ৰীসমূহ সাঁচি ৰাখিব নোৱাৰি ভাণ্ডাৰৰ অভাৱ কাৰণ বেয়া হৈ যায় চ' এইবোৰ হৈছে আমাৰ বিনিময় প্ৰথাৰ অসুবিধা এই চাৰিটা অসুবিধা সংগতিবিহীন অভাৱ হিচাপ নিকাচৰ উমৈহতীয়া এককৰ অভাৱ বিভাজনীয়তাৰ অসুবিধা আৰু মূল্যৰ ভাণ্ডাৰৰ অভাৱ আই হোপ তোমালোকে বুজি পাইছা এণ্ড নেক্সট ভিডিঅ'ত আমি কৰিম মুদ্ৰাৰ বিষয়ে পঢ়িম চ' বিনিময় প্ৰথা টপিকটো ইয়াতেই খতম হ'ল দুটা ভিডিঅ'ত ফাৰ্ষ্ট আমি পঢ়িছিলোঁ বিনিময় প্ৰথা কি আৰু আজি আমি কৰিলোঁ বিনিময় প্ৰথাৰ অসুবিধা আৰু সুবিধাসমূহ ত' লগ পাম নেক্সট ভিডিঅ' টিল দেন ষ্টে চেফ ষ্টে হেপী বাই বাই।